নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ৰৈ যোৱা ভাতৰ এটা বহুতেই ধুনীয়া ৰেচিপি। ৰাতি বনাই থোৱা ভাতখিনি যেতিয়া ৰাতিপুৱালৈ অলপমান বেছি হৈ যায়, সেই ভাতখিনি দি আপোনালোকে বহুতেই কম সময়তে বিৰাটেই ধুনীয়া এটা ৰেচিপি বনাব পাৰে। আৰু এই ৰেচিপিটো ল'ৰা ছোৱালীয়ে বহুতেই বেছি ভাল পাব খাবলৈ। তো এই ৰেচিপিটো বনাবলৈ একেবাৰে কম সময় লাগে আৰু আপোনালোকে বহুত সোনকালে বনাই পেলাই টিফিন বক্সত দিব পাৰিব বা লাঞ্চ বক্সতো দিব পাৰিব। ভাতৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই ৰাতিৰ ভাত লৈ লৈছোঁ। ভাতখিনি দেখিছে নহয়, নৰ্মেল ভাত খোৱা চাউলৰে ভাত হয়। আপোনালোকে যিকোনো চাউলৰে ভাত ল'ব পাৰে। ভাতখিনিত মই এতিয়া নিজৰ মন পচন্দ হিচাপত চব্জি এড কৰি দিম। মই এটা গাজৰ কাদ্দুকছ কৰি লৈছোঁ, সেইটো এড কৰি দিছোঁ। আৰু এটা পিঁয়াজ, ডাঙৰ চাইজৰ পিঁয়াজ এটা মিহি মিহিকৈ কাটি পেলাই এড কৰি দিছোঁ। মিডিয়াম চাইজৰ এটা বিলাহীও এড কৰি দিছোঁ। বিলাহীটো মই মিহিকৈ কাটি লৈছোঁ। আৰু অকণমান জ্বলা লাগিবৰ কাৰণে এটা কেঁচা জলকীয়া মিহিকৈ কাটি এড কৰি দিছোঁ। আপোনালোকে ইয়াত চব্জি নিজৰ মন পচন্দ হিচাপত এড কৰিব পাৰে। বন্ধাকবি এড কৰিব পাৰে বা ফুলকবিও কাদ্দুকছ কৰি এড কৰি দিব পাৰে। যিকোনো চব্জি এড কৰিব পাৰে। আৰু এই ৰেচিপিটো বনাবৰ কাৰণে আমি ভাতখিনি পিচিবও নালাগে। এতিয়া মই ভাতখিনি এটা ডাঙৰ বাচনলৈ ট্ৰান্সফাৰ কৰি লৈছোঁ। মোৰ বাচনটো সৰু আছিলে সেইকাৰণে। আজিৰ এই ৰেচিপিটো বহুতেই ধুনীয়া এটা ৰেচিপি হয়। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাব। আৰু এতিয়া মই এই ভাতখিনিৰ ওপৰত বাইণ্ডিঙৰ কাৰণে 2 চামুচ বেচন এড কৰি দিছোঁ। বেচনৰ জেগাত আপোনালোকে পিঠাগুড়িও এড কৰিব পাৰে, চুজিও এড কৰিব পাৰে, ময়দাও এড কৰিব পাৰে বা কৰ্ণফ্লাৱাৰো এড কৰিব পাৰে। সোৱাদ অনুসৰি নিমখ এড কৰি দিম বা আধা চামুচ নিমখ। আৰু কালাৰটো ভাল অহাৰ কাৰণে আধা চামুচ মই জলকীয়া গুড়ি এড কৰিছোঁ, আধা চামুচ হালধি পাউডাৰ এড কৰিছোঁ আৰু আধা চামুচ মই জিৰা গুড়ি এড কৰি দিছোঁ। আৰু এয়া আধা চামুচতকৈ কম মই গৰম মছলা এড কৰি দিছোঁ। ইয়াৰ পৰা মছলাবিলাক আপোনালোকৰ যোনটো পচন্দ নহয় সেইটো স্কিপো কৰিব পাৰে বা কিবা বেলেগ যদি মছলা দিব বিচাৰে সেইটোও দিব পাৰে। আদা নহৰু পেষ্টটো এড কৰিব পাৰে, কিন্তু মই এড কৰা নাই। এতিয়া মই গোটেইখিনি ভালদৰে মিলাই ল'ম। আৰু মিলাই মতে গম পাবই, যদি বেছি শুকানৰ নিচিনা পায় তেতিয়াহ'লে ইয়াত 2 চামুচমান পানী এড কৰি দিব। মই অকণমান শুকান নিচিনা পাইছিলোঁ সেইকাৰণে মই 2 চামুচ পানী এড কৰিছোঁ। বহুত বেছি পানী এড নকৰিব, 2 চামুচ মানে পানী এড কৰি দিব। আৰু এড কৰি পেলাই চাব, যদি অকণমান বেছি মানে বাইণ্ডিং নোহোৱা নিচিনা পায় তেতিয়াহ'লে তাত অকণমান বেচনৰ পৰিমাণটো আৰু বঢ়াই দিব। কিন্তু মোৰ হৈ গৈছিলে। এতিয়া মই এইখিনি এনেকৈ লাড়ু বান্ধি চাম। লাড়ু বান্ধি চালে যদি লাড়ুকেইটা বান্ধি যায় তেতিয়াহ'লে জানিব যে আমাৰ এইটো পাৰফেক্ট জোখৰ হৈ গ'ল। এতিয়া মই গোটেই ভাতখিনি একদম সৰু সৰুকৈ লাড়ু বনাই ল'ম। যেনেকৈ আমি পুৰিৰ কাৰণে লাড়ু কৰোঁ নহয়, ঠিক তেনেধৰণে লাড়ু কৰিম। ইয়াৰ শ্বেপটো আপোনালোকে নিজৰ মন পচন্দ হিচাপতো দিব পাৰে, চিলিণ্ডাৰ শ্বেপতো দিব পাৰে। কিন্তু মই আজি গোল গোলকৈ বনাইছোঁ, যেনেকৈ মাঞ্চুৰিয়ান বনাই নহয় তেনেকৈ, ঠিক তেনেধৰণেই বনাইছোঁ আৰু তেনেকুৱাই লাগিব দেখিবলৈ। আজিৰ এই ৰেচিপিটি বহুতেই বেছি ধুনীয়া হয়। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আগলৈকে চাব আৰু কেনেকুৱা হৈছে মোক জনাব। ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰিও চাব। যেতিয়া ট্ৰাই কৰিব নহয় তেতিয়াহে গম পাব মানে কেনেকুৱা হয়। ৰৈ যোৱা ভাতেদি টিফিন ৰেচিপি আপোনালোক কোনে কোনে বনাই বাৰু জনাবচোন। মই হ'লে বনাই পেলাই খুবেই ভাল পাওঁ। আৰু যেতিয়া নিজৰ হাতেদি একদম কম সময়তে ঘৰত মানে হেল্থি খানাবোৰ ল'ৰা ছোৱালীক দিব পাৰোঁ নহয় টিফিনত, তেওঁলোকেও টিফিনটো ফিনিছ কৰি আহে, তেতিয়া বিৰাটেই ভাল লাগে। আৰু এয়া চাওক, মই চেম প্ৰচেছতে গোটেই লাড়ুখিনি বনাই ল'লোঁ। এতিয়া আমি এই লাড়ুখিনি ষ্টিম কৰিম। আপোনালোকে ষ্টিম কৰাৰ সলনি এইখিনি ফ্ৰাইও কৰিব পাৰে। আজিৰ এই ৰেচিপিটো খাবলৈ বিলকুল মাঞ্চুৰিয়ানৰ নিচিনা লাগে, যোনটো ভেজ মাঞ্চুৰিয়ান হয় নহয় সেইটো নিচিনাই লাগে। ঘৰত এবাৰ জৰুৰ ট্ৰাই কৰি চাব আৰু ট্ৰাই কৰিলেহে গম পাব মানে কেনেকুৱা হয়। এয়া চাওক, মোৰ লাড়ুখিনি বনাই হৈ গ'ল। এতিয়া মই এইখিনি ষ্টিম কৰিম। ষ্টিম কৰিবৰ কাৰণে এটা কেৰাহীত মই পানী গৰম কৰি লৈছোঁ। আপোনালোকে ষ্টিমাৰো ব্যৱহাৰ কৰিব পাৰে। তাত মই এডাল ষ্টেণ্ড থৈ দিছোঁ। পানীখিনি একদম ভালদৰে গৰম হৈ যোৱাৰ পিছত মই ৰৈ যোৱা ভাতৰ লাড়ুকেইটাৰ প্লেটখন মই থৈ দিম আৰু থৈ পেলাই 10 মিনিটৰ কাৰণে এইখিনি ষ্টিম হ'বলৈ দিম। 10 মিনিটত হৈ যায় আমাৰ এইখিনি ষ্টিম। আৰু এয়া চাওক, 10 মিনিট হৈ গ'ল মোৰ। 10 মিনিটত মই এবাৰ চেক কৰি চাম। যদি আপোনালোকৰ অকণমান কোমল হৈ থাকে তেতিয়াহ'লে এইটো আৰু 5 মিনিটমান আৰু ষ্টিম কৰি ল'ব। কিন্তু মোৰ হৈ গৈছিলে পাৰফেক্ট জোখত। মই এতিয়া এইখিনি উলিয়াই ল'ম আৰু ঠাণ্ডা হ'বলৈ দিম অকণমান। ঠাণ্ডা বুলি ইমান কথা নাই, কিন্তু যদি আপোনাৰ সময় কম আছে তেতিয়াহ'লে লগতে বনায়ো ল'ব পাৰে। কিন্তু অকণমান ঠাণ্ডা হৈ গ'লে মানে এইটো টান হৈ যায়। গৰমে গৰমে বনালে অকণমান ভাগি যায় কেতিয়াবা। আজি মোৰ হাতৰ সময় অকণমান কম আছিলে, তাৰ কাৰণে মই গৰমে গৰমেই বনাম। আৰু বনাবৰ কাৰণে মই এটা কেৰাহীত 1 চামুচ তেল গৰম কৰি লৈছোঁ। 1 চামুচেই তেল লৈছোঁ, বহুত বেছি ল'ব নালাগে তেল। আৰু তেলখিনিত মই আধা চামুচ সৰিয়হ এড কৰি দিছোঁ আৰু আধা চামুচ বগা তিল এড কৰি দিছোঁ। ইয়াৰ পৰা আপোনালোকে তিলটো স্কিপ কৰিব পাৰে বা সৰিয়হটোও স্কিপ কৰিব পাৰে, যোনটো আছে সেইটোকে এড কৰিব। কালাৰটো ভাল অহাৰ কাৰণে অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰি দিছোঁ, আধা চামুচতকৈ কম। আৰু এতিয়া মই তাত এড কৰি দিছোঁ 2টা নহৰু। ডাঙৰ চাইজৰ নহৰু হয়, সৰু চাইজৰ হ'লে 3টা ল'ব বা 4টা ল'ব। মোৰ নহৰুকেইটা ডাঙৰ চাইজৰ আছিলে, সেইকেইটা মই মিহি মিহিকৈ কাটি ইয়াত এড কৰি দিছোঁ। আৰু নহৰুখিনি অকণমান ফ্ৰাই হৈ যোৱাৰ লগতে মানে যেতিয়া নহৰু গোন্ধটো, কেঁচা গোন্ধটো নাইকিয়া হৈ যায় তেতিয়া মই ইয়াত বনাই থোৱা বলখিনিও এড কৰি দিম।
বলখিনি এড কৰি পেলাই ভালদৰে মিলাই ল'ম আৰু 1 মিনিট মানৰ কাৰণে লো ফ্লেমত এইখিনি মই উল্টা পুল্টাকৈ ফ্ৰাই কৰি দিম, মানে ভালদৰে মিলাই ল'ম। আৰু এতিয়া চাওক মই কৈছোঁ নহয় মোৰ অকণ গৰম গৰম আছিল যে, সেইকাৰণে মই গৰমে গৰমে বনোৱাৰ কাৰণে মোৰ দুটা এটা লাড়ু ভাঙি গৈছে। কিন্তু আপোনালোকে অকণমান যদি ঠাণ্ডা কৰি বনায় তেতিয়াহ'লে এইটো নহয়, মানে ভাঙি নাযায়। মোৰ মানে অলপ সময়টো স্পীড আছিলে সেইকাৰণে। আৰু ইয়াত মই টেষ্টটো অকণমান ভাল হ'বৰ কাৰণে 2 চামুচ টমাটো কেটচপ এড কৰি দিছোঁ। টমাটোৰ কেটচপৰ জেগাত আপোনালোকে পিজ্জা চচো এড কৰিব পাৰে, তেতিয়াও বিৰাটেই ভাল লাগে। বা যদি মঞ্চুৰিয়ানৰ টেষ্ট আনিব বিচাৰে তেতিয়াহ'লে 1 চামুচ চিলি চচ আৰু 1 চামুচ চয়া চচ এড কৰি দিব, তেতিয়াও মানে বহুত বেছিয়ে ভাল লাগিব, একদম পূৰা মঞ্চুৰিয়ানৰ নিচিনাই লাগিব। আৰু এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। ইয়াত আপোনালোকে টমাটোৰ কেটচপটো স্কিপো কৰিব পাৰে, টমাটোৰ কেটচপ নিদিয়াকৈও ভাল লাগে। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। এইখিনি মই এখন প্লেটত উলিয়াই ল'ম আৰু ওপৰৰ পৰা মই অকণমান ধনিয়া পাত এড কৰি দিছোঁ, দেখিবলৈ ভাল লাগে ধনিয়া পাত এড কৰি দিলে, আৰু ইয়াৰ ফ্লেভাৰটোও ভাল লাগে। কিন্তু মোৰ মানে ঘৰত আপোনালোকে যদি খাই ধনিয়া পাতটো বেছিকৈ ভাল পায় তেতিয়াহ'লে আপোনালোকে লগতেও এড কৰি দিব পাৰে যেতিয়া ফ্ৰাই কৰে। কিন্তু মোৰ ল'ৰাটোৱে ইমান ভাল নাপায়, সেইকাৰণে মই লগতে এড কৰি দিয়া নাই, তাৰ কাৰণে এক্সট্ৰাকৈ উলিয়াই পেলাইহে মই এড কৰিছোঁ। ৰৈ যোৱা ভাতৰ এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰি চাব, বহুতেই ভাল লাগে, আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব।